হয়, মই উপস্থিত আছো অসম বিধানসভাৰ নবনির্মিত যে নতুন বিল্ডিং, সেই বিল্ডিংত উপস্থিত আছো। আৰু এই মুহূৰ্তত মোৰ পিছফালে দেখিব পাইছে, এইটোৱে হৈছে অসম বিধানসভাৰ নতুন বিল্ডিং, য'ত মন্ত্ৰী বিধায়ক সকলোৱে ইয়াতে তেওঁলোকৰ যি বিধানসভা অধিবেশন, সেই অধিবেশন অনুষ্ঠিত হ'ব। এতিয়াৰে পৰা প্ৰতিটো অধিবেশন, এই সেয়া শীতকালীনে হওক, সেয়া প্ৰতিটো অধিবেশনে আচলতে ইয়াত অনুষ্ঠিত হ'ব। আৰু অহা 30 তাৰিখে অৰ্থাৎ দেওবাৰে এই যিটো নৱনিৰ্মিত অসম বিধানসভাৰ বিল্ডিং, এই বিল্ডিংটো ইনগ্ৰেশ্যন কৰা হ'ব। যি লোকসভাৰ স্পীকাৰ অধ্যক্ষ ওম বিৰলা, তেখেত আহি উপস্থিত হ'ব আৰু তেখেতে এই নৱনিৰ্মিত বিল্ডিংটো আনুষ্ঠানিকভাৱে উদ্বোধন কৰিব। আৰু এই যিটো বিল্ডিং, এই বিল্ডিংটো খুব সুন্দৰকৈ সজাই তোলা হৈছে প্ৰথম অৱস্থাত, যদিও যিটো কোম্পানীয়ে আৰম্ভ কৰিছিলে কংগ্ৰেছৰ দিনতে আৰম্ভ হৈছিলে, কিন্তু প্ৰথম অৱস্থাত যিটো কোম্পানীয়ে নিৰ্মাণৰ কাৰ্য হাতত লৈছিলে, সেই কোম্পানীটোৱে আধাতে এৰি তেওঁলোকে গুচি গৈছিলে। কিন্তু তাৰ পৰৱৰ্তী সময়ত বিজেপি চৰকাৰ যেতিয়া শাসনত আহিলে, তাৰপিছত তেওঁলোকে চিন্তা কৰিলে, নতুন এটা কনষ্ট্ৰাকশ্যন কোম্পানীক তেওঁলোকে দিলে, আৰু দিয়াৰ পিছত কিছু সাল সলনি কৰি এই যিটো অসম বিধানসভাৰ বিল্ডিং, এই বিল্ডিংটো সম্পূৰ্ণ কৰিলে তেওঁলোকে। আৰু আজি ইয়াতে ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰি, ভগৱানৰ ওচৰত ধূপ ধূনা দি আচলতে এই বিল্ডিংটোৰ আজি তেওঁলোকে লোৱাৰ এটা সিদ্ধান্ত লৈছে। যদিও এইটো ইনগ্ৰেশ্যন হ'ব, অৰ্থাৎ উদ্বোধন হ'ব দেওবাৰে, কিন্তু তাৰ পূৰ্বে ইয়াত আজি অধ্যক্ষ আহি উপস্থিত হৈছে, অসম বিধানসভাৰ প্ৰতিজন ব্যক্তি আহি উপস্থিত হৈছে। আৰু দেখিব পাইছে ইয়াত যি বড়োসকলৰ যেনেধৰণে যি প্ৰাৰ্থনা কৰে, সেই প্ৰাৰ্থনা কৰি থকা হৈছে। এই প্ৰাৰ্থনা অৰ্থাৎ আজি এই বিল্ডিংটো যে আনুষ্ঠানিকভাৱে তেওঁলোকে লৈছে, তাৰ কাৰণে ইয়াত এনেধৰণে প্ৰাৰ্থনা কৰা হৈছে। বড়ো সমাজৰ যিসকল যেনেধৰণে প্ৰাৰ্থনা কৰে, সেই প্ৰাৰ্থনা ইতিমধ্যে ইয়াত কৰি থকা হৈছে। সমান্তৰালকৈ যি এইফালে যদি আমি চাওঁ, তেনেহ'লে গণেশ ভগৱানক আৰাধনা কৰি যি নতুন কৰ্ম বা নতুন কাম এটা যেতিয়া হাতত লয়, তেতিয়া গণেশ ভগৱানক আৰাধনা কৰা হয়। আৰু সেই গণেশ ভগৱানক এইফালে আৰাধনা কৰা এই ইয়াত দেখিব পাইছে। ইয়াত ইতিমধ্যে পূজা পাতল কিছু সময় পিছতে আৰম্ভ হ'ব। অধ্যক্ষ বিশ্বজিৎ দৈমাৰী আহি ইয়াত উপস্থিত হৈছে। অসম বিধানসভাৰ বিভিন্নজন ইয়াত আহি উপস্থিত হৈছে, আৰু কিছু সময় পিছতে হয়তো বিধায়কসকলো আহি ইয়াত উপস্থিত হ'ব। কিন্তু তাৰ পূৰ্বে মই অসম বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীৰ পৰা কিছু কথা জানিবলৈ চেষ্টা কৰিম। যদিও অহা 30 তাৰিখে ইয়াত আনুষ্ঠানিকভাৱে উদ্বোধন কৰা হ'ব, আজি আপোনালোকে প্ৰাৰ্থনা কৰিছে, কি ক'ব? হয়, আজি আমি অলপ ঈশ্বৰক প্ৰাৰ্থনা কৰাৰ ব্যৱস্থা কৰিছোঁ, আৰু আমাৰ পূজাৰীসকলে আহি পেলাই পূজা পাঠ মানে কৰি আছে। কাৰণ যেতিয়া মই বিধানসভাখন নতুনকৈ পুনৰ বনাবলৈ হাতত লৈছিলোঁ, তেতিয়া ঈশ্বৰক কৈ থোৱা আছিলে, আমি ঠগি চুগি দি ফালে ঈশ্বৰক প্ৰাৰ্থনা কৰিছিলে, প্ৰভু এইবাৰ যেন ৰখি নাযায়, আমাক যেন চব ফালৰ পৰা ৰাস্তা দেখুৱাই দিয়ে, যিকোনো জটিলতা আমাৰ যেন নাইকিয়া কৰি ফালে এই ঘৰখন সম্পূৰ্ণ কৰাত আমাক আশীৰ্বাদ দিয়ে। আৰু এইটো সম্পূৰ্ণ হোৱাৰ পিছত আমি আপোনালোককো স্মৰণ কৰিম, পূজা পাঠ কৰিম। গতিকে সেই হিচাপে যিহেতু 30 তাৰিখ আমি অপেনিং কৰিম, আজি আমাক যে মানে ঈশ্বৰে সহযোগ কৰিলে আৰু ইমান বছৰ অসম্পূৰ্ণ হৈ থকা ভৱনটো সম্পূৰ্ণ কৰিলোঁ, তাৰ কাৰণে ঈশ্বৰক ধন্যবাদ জনাই, আৰু যাতে সেই বিধানসভাত আমি সদায় যেন ভাল চিন্তা কৰিব পাৰোঁ, ভাল চিন্তাৰ উদয় হয়, আৰু সঠিকভাৱে আমাৰ ৰাজ্যখন, আমাৰ দেশখন আগবঢ়াই লৈ যোৱাৰ ক্ষেত্ৰত যাতে ইয়াত লোৱা যিকোনো সিদ্ধান্তই যাতে মানে আমাৰ মানে কি কয় উপকাৰৰ কাৰণে হয়, আমাৰ ভালৰ কাৰণে হয়, পজিটিভ হয়, সেইটোলৈ আজি প্ৰাৰ্থনা কৰি এই অনুষ্ঠানটো কৰা হৈছে। আমি দেখিব পাইছোঁ যে বড়োসকলৰ যি যেনেধৰণে প্ৰাৰ্থনা কৰে, আৰু ইফালে হিন্দুসকলেও যি প্ৰাৰ্থনা কৰে, গণেশ ভগৱানকো যি প্ৰাৰ্থনা কৰে, সেয়াও দেখিব পোৱা। হয় হয়, আমি দুইটা মানে কিবাতে কৰিছোঁ, আৰু আমাৰ নাম প্ৰসংগও হ'ব, গতিকে আৰু তেনেকুৱা ধৰণৰ দুই এটা অনুষ্ঠান হৈ থাকিব যাৰ যিটো বিশ্বাস, গতিকে ঈশ্বৰৰ মানে কিবা কি কয় আপোনাৰ ঈশ্বৰৰ যিটো স্থান, তাত যাতে দৰ্জা দিওঁ, খিৰিকী দিওঁ, আমি যাই ফালে মেছেজটো দিব পাৰোঁ, সেইকাৰণে চব প্ৰথাৰে আমি
এতিয়া ইয়াত মানে ধাৰ্মিক অনুষ্ঠানটো কৰিছোঁ আৰু মই যিহেতু মানে বাথৌৰ এই নিয়মৰ জৰিয়তে আহিছোঁ, মোৰ এটা বিশ্বাস আছে যে বাথৌ বৰাইৰ ওপৰত, গতিকে বাথৌ বৰাইক যদি মই অলপ মানে কিবা নকৰোঁ তেতিয়া মোৰ মনটো ভাল নালাগে, সেইকাৰণে মই আজি বাথৌৰ প্ৰতাৰীয় ইয়াৰ প্ৰাৰ্থনাৰ ব্যৱস্থাটো কৰিছোঁ, যিটো মোৰ সৰুৰে পৰা মানে যি এটা বিশ্বাস ঈশ্বৰৰ ওপৰত আৰু যিটো ৰাস্তাইদি ঈশ্বৰৰ লগত মানে সংযোগ, গতিকে সেইটোৰ কাৰণে বাথৌৰ প্ৰাৰ্থনাটো কৰা হৈছে। আৰু আমাৰ হিন্দুৰ ধৰ্মৰ নিয়ম অনুযায়ী যি আছে সেই অনুযায়ীও আমাৰ যিসকল পণ্ডিত আছে তেখেতসকলক আমন্ত্ৰণ জনাই পালে আমি আজি এই পূজাৰ ব্যৱস্থাটো কৰিছোঁ। অসম বিধানসভাৰ যি ভিতৰৰ য'ত মন্ত্ৰী বিধায়ক বা অধ্যক্ষ বহিব সেইটো কিছু এবাৰ ব্যতিক্ৰম ৰূপত এইবাৰ সজাই তোলা হৈছে বুলি কোৱা হৈছে। বিশেষকৈ গুণমালা এটা আৰ্হি দাঙি ধৰা হৈছে, চাৰিওকাষে গুণমালাৰ চিত্ৰ লগোৱা হৈছে, গতিকে অকণমান সেই বিষয়ে জানিব। নহয় তাত আমি যিমান পাৰোঁ মানে অসমৰ যি মানে আমাৰ কালচাৰ আছে সংস্কৃতি আছে মানে ইয়াৰ ছবিটো দাঙি ধৰাৰ কাৰণে চেষ্টা কৰা হৈছে। এই হিচাপে যেনেকৈ আমাৰ বৃন্দাবনী বস্ত্ৰ আমাৰ চবৰ কাৰণে এইটো এটা মানে খুবেই মানে কি কয় এইটো আকৰ্ষণীয় আৰু এটা চেণ্টিমেণ্টৰ লগতো জড়িত আছে, গতিকে বৃন্দাবনী বস্ত্ৰৰ ডিজাইনটো আমাৰ হাউচৰ মানে কিবা এইটো কৰা হৈছে। আৰু বিভিন্ন ঠাইতো অসমৰ মানে সংস্কৃতি আৰু আমাৰ ঐতিহাসিক কিছুমান যিবোৰ আমাৰ মেমৰিবল মানে চিন আছে সেইবিলাক মানে তুলি ধৰিবলৈ চেষ্টা কৰা হৈছে। বাকী এজ ইট ইজ ঘৰ হিচাপে চব মানে একেই, একো নাই, মানে মুখ্যমন্ত্ৰীৰ কক্ষ আছে যিটো থাকে জেনেৰেলি, স্পীকাৰৰ কক্ষ আছে, পাৰ্লিয়ামেণ্টাৰী এফেয়াৰ্ছ মিনিষ্টাৰৰ কক্ষ আছে, বাকী সকলো মিনিষ্টাৰৰ কক্ষ আছে, আমাৰ ডিপুটি স্পীকাৰৰ আছে, প্ৰিন্সিপাল ছেক্ৰেটাৰীৰ পৰা দুই এজন অফিচাৰৰ কক্ষ আমাৰ ইয়াতে হ'ব পিছফালে বিল্ডিঙত, বাকী চব অফিচটো থাকিব। আৰু আমাৰ উচ্চ সদনৰ কথা আমাৰ চলি আছিলে আগৰ পৰাই, গতিকে উচ্চ সদনৰ ব্যৱস্থাটোও ৰখা হৈছে, গতিকে আমাৰ দুটা এছেম্বলি হল আছে, ইয়াৰে এটা এছেম্বলি হল ফাৰ্ষ্ট ফ্ল'ৰত আমাৰ বিধানসভাৰ কক্ষটো হ'ব আৰু তলত আছে, যেতিয়াই উচ্চ সদন হয় তেতিয়া উচ্চ সদন তাতে বহিব পৰাকৈ আমাৰ বিধানসভাৰ কক্ষটো মানে দুটা কৰি থোৱা হৈছে, মানে দুটা বিধানসভা আছে, দুটা বিধানসভা, যিহেতু উচ্চ সদনৰ কথা চলি আছিলে পাৰ্লিয়ামেণ্টতো মই যেতিয়া এম পি আছিলোঁ তেতিয়াই উচ্চ সদনৰ মানে উচ্চ সদন গঠন কৰাৰ বিলটো তাত ইন্ট্ৰডাকশ্যন হৈছিলে, গতিকে অসমে বিশ্বাস কৰে যে আমাৰ অসমত দুটা সদন আমি অনুমতি পাম, দুটা সদন হ'ব, সেইটো চিন্তাৰে আগতে সেইটো ডিজাইন কৰা হৈছিলে। আৰু সেই হিচাপে আমি এতিয়া দুইটা মানে বিধানসভা বহিব পৰা ব্যৱস্থাটো সম্পূৰ্ণ কৰি ৰাখিছোঁ, গতিকে যেতিয়ালৈকে বিধানসভা উচ্চ সদন নহয় তেতিয়ালৈকে সেইটো এটা কনফাৰেন্স হল হিচাপে ব্যৱহৃত হ'ব। আজিকালি পাৰ্লিয়ামেণ্টে এটা সিদ্ধান্ত ল'লে যে ৰাজ্যবোৰত যিমানে পাৰ্লিয়ামেণ্টাৰী কমিটিৰ টুৰ আহিব মিটিং কৰিব ডিপাৰ্টমেণ্টবিলাকৰ লগত তেতিয়া বিধানসভাতে কৰিব লাগে, হোটেলত কৰিব নালাগে, গতিকে 30 তাৰিখৰ পিছত আমাৰ গোটেই পাৰ্লিয়ামেণ্টাৰী কমিটিবিলাকৰ মিটিংটো এতিয়া এই আমাৰ বিধানসভাতে হ'ব পাৰিব, কোনো হোটেলত মানে কৰাৰ প্ৰয়োজন নাই। ইয়াৰ পিছত আৰু 30 তাৰিখৰ পিছততো ইয়াতে চব প্ৰতিটো আমি 30 তাৰিখৰ পিছত গোটেই মানে বিধানসভাৰ যিটো ছেশ্যন আমাৰ ইয়াতে বহিব, মানে 30 তাৰিখৰ পিছত পুৰণা বিল্ডিঙত আৰু বিধানসভা নবহে। অৱশ্যে ছেক্ৰেটাৰীটো আমাৰ আৰু কিছুদিন লাগে, আমি আশা কৰিছোঁ 2024 চনৰ মানে প্ৰথমৰ পৰাই আমি আমাৰ বিধানসভাৰ যিটো ছেক্ৰেটাৰীয়েট সেইটো শ্বিফ্ট কৰিব পাৰিম, যিটো আমাৰ NXC বিল্ডিং মানে যিটো ওখ বিল্ডিং দেখিছে সেই বিল্ডিং সম্পূৰ্ণ দ্ৰুতগতিত কামটো চলি আছে আৰু আমি ভাবোঁ যে এইটো বছৰৰ শেষ সম্পূৰ্ণ হয় আমি জানুৱাৰীত শ্বিফ্ট কৰিব পাৰিম, মানে তেতিয়ালৈকে তাতে থাকিব, তেতিয়ালৈকে তাতে থাকিব ছেক্ৰেটাৰীয়েটখিনি, বাকী বিধানসভাৰ মানে যিখিনি কাৰ্য আছে সেইটো আমাৰ ইয়াতে হ'ব এতিয়াৰে পৰা মানে 30 তাৰিখৰ উদ্বোধন হোৱাৰ পিছত, কিন্তু ছেক্ৰেটাৰীয়েটৰ কাম কাজ বাকী দিনৰ কাম কাজটো আমাৰ তাত থাকিব যেতিয়ালৈকে NXC বিল্ডিংখন সম্পূৰ্ণ হয় শ্বিফ্ট নকৰে, গতিকে NXC বিল্ডিং আমাৰ এইটো বছৰতে সম্পূৰ্ণ হ'ব, গতিকে মই ভাবোঁ 2024 চনত গোটেই বিধানসভাৰ ছেক্ৰেটাৰীয়েট আমি নতুনত শ্বিফ্ট কৰিব পাৰিম। তেতিয়া সেই পুৰণা যিটো বিল্ডিং আছে সেইটো কি কৰা হ'ব সেইটো তাত অলৰেডি আমাৰ প্লেনিং আছে, এটাটো হ'ল পাৰ্কিং, আমাৰ যিহেতু বিধানসভাৰ নাই পাৰ্কিং তাতে ব্যৱস্থা কৰা হৈছে, গতিকে পাৰ্কিঙৰ তাত মানে বিল্ডিংটো কৰা হ'ব, বাকী আমাৰ বিধানসভাত কিছুমান মানে প্ৰয়োজনীয়তা মানে কি কয় আন্তঃগাঁথনি কৰিবলগীয়া আছে, কিছুমান প্ৰয়োজন আছে,
সেই আন্তঃগাঁথনিবিলাক যদি কিবা থাকে তেতিয়াহ'লে সেইটোত করা হব। গতিকে এইখিনি জায়গাও আমার মানে 2024 চনৰ পৰা নতুনকৈ ডেভেলপ করার কারণে আমার যেটো কি কয় ডিজাইন করে রাখা হয়েছে মানে গঠিত প্লেনিং অনুসারে সেইমতে সেইটো আমি 2024 চনত মানে আরম্ভ করে দিব। এই নতুন বিল্ডিংটো কিমান ওখ হব, কিমান মহল? সেইটো আপনার মানে কি আছে টোটেল তো 16 ফ্লোর আছে, কিন্তু ইয়াৰে 16 ফ্লোরর আমার ইউজ করবলগিয়া রুমখিনি 14 ফ্লোর 14 ফ্লোরত আমার মানে ইউজর থাকিব। নতুন পিছফাল বিল্ডিংটোর কথা কোৱা নাই? নতুন আমার গ্যালারিলেকে তিনটা ফ্লোর বকতে গ্যালারির লগত আমার কোনো অফিস কার্যালয় নাই, গতি ফার্স্ট ফ্লোর আর সেকেন্ড ফ্লোরতে আমার কার্যালয় আছে, মন্ত্রী সকলের কার্যালয় আছে আর আমার বিষয়া সকলের কার্যালয় থাকবে। সকলোরে কারণে কক্ষটো আছে, কিন্তু সাংবাদিকসকলের যেটা সেশন চলে সেই সময়ত কিবা এক্সট্রাকে ব্যবস্থা? না, সাংবাদিকসকলের কারণে গ্যালারি এটো থাকিবই, সাংবাদিকসকলের কারণে গ্যালারি থাকিব, এইটো লয় আগর যেনেকুয়া হেতু থাকিব। ধন্যবাদ জানাইছো। এ আসলে অধ্যক্ষ বিশ্বজিৎ দৈমাই ইতিমধ্যে উল্লেখ করেছে যে এই যে নবনির্মিত যেটা বিধানসভার বিল্ডিং, এই বিল্ডিংট খুব সুন্দরকে সজাই তোলা হয়েছে। দুটাক বিধানসভা মজিয়া থাকিব, অর্থাৎ যত সেশন বহে, যত বিধানসভা বহে সেই তাতে মন্ত্রী বিধায়কসল বহে, তাত সেই তেনেকা দুটা, এইবার দুটাক দুটা থাকিব, এটা উচ্চ সদন থাকিব, এটা এটা সদন থাকিব। গতি এই উচ্চ সদনত যদেয়ক আহে সেই বিধেয়ক সমূহ তাত পাস করার কারণে ব্যবস্থা গ্রহণ করব, সেই উচ্চ সদনত পাস করার ব্যবস্থা গ্রহণ করব। ইতিমধ্যে মানে দেখাইছো যে আজি দিনটুত প্রার্থনা করেছে, ঈশ্বরের ওসর প্রার্থনা করেছে যাতে যিখিনি বাধা বিঘিনি আসলে বা সেইখানে আঁতরাই দিয়ার বাবে ধন্যবাদ জানাইছে। লগতে আগন্তুক দিনতো যাতে কোনো ধরনের বাধা বিঘিনি নহাক যাতে সুচারুরূপে এই বিধানসভা সকলো কাম কাজখিনি চলে তার কারণে ইতিমধ্যে আশীর্বাদ বিচারিছে ঈশ্বরের ওসর। লগতে যেহেতু বাথৌ পূজাও করা হয়েছে, মানে দেখাইছো বড়োসকলের যা বাথৌ পূজা, সেই বাথৌ পূজাও বাথৌ পূজাও করা হয়েছে। পুনৰ কৈছো যে অহা 30 তাৰিখে এই বিধানসভাৰ যিটো নতুন বিধানসভা সেই বিধানসভা আনুষ্ঠানিকভাৱে উদ্বোধন কৰিব লোকসভাৰ অধ্যক্ষ ওম বিৰলা ইয়াত আহি উপস্থিত হ'ব, আৰু উপস্থিত হৈ লগতে সকলো প্ৰতিজন সাংসদক নিমন্ত্ৰণ দিয়া হৈছে, অসমৰ প্ৰতিজন মন্ত্ৰী বিধায়ক সকলো ইয়াত আহি উপস্থিত হ'ব, বিভিন্ন যি নিমন্ত্ৰণী অতিথি আছে সেই অতিথিসকলকো ইয়াত নিমন্ত্ৰণ জনোৱা হৈছে আৰু তেওঁলোকো আহি উপস্থিত হ'ব। সকলোৰে সন্মুখত অহা 30 জুলাইত এই নতুন বিধানসভাৰ নতুন বিল্ডিংটো আনুষ্ঠানিকভাৱে উদ্বোধন কৰিব, আৰু ইয়াৰ পিছত প্ৰত্যেকটো ছেশ্যন বিধানসভাৰ প্ৰতিটো ছেশ্যন এই বিধানসভা এই নতুন যিটো বিল্ডিং এই নতুন বিল্ডিঙতে অনুষ্ঠিত হ'ব।